কাতি আঘোণৰ এই সময়ছোৱা হৈছে সোণগুটি চপোৱাৰ সময়। ঘৰলৈ লক্ষ্মী আদৰাৰ সময়তেই কিন্তু বাক্সাৰ বৰমাত কৃষকৰ চকুত দেখা গৈছে চকুলো, কিয়নো এই সময়তে বাক্সা জিলাৰ বৃহত্তৰ মূৰ মেলাৰ শ শ বিঘা খেতিপথাৰত দেখা গৈছে সুৰপোকৰ ব্যাপক আক্ৰমণ। এবিঘা দুবিঘা নহয়, এতিয়া শ শ ধাননি পথাৰ সুৰপোকৰ আক্ৰমণত আক্ৰান্ত। বাক্সা জিলাৰ মূৰমেলা, ভোগপুৰ আদি গাঁৱৰ শ শ বিঘা ধাননি পথাৰ এতিয়া সুৰপোকে খাই এফালৰ পৰা তহিলং কৰি গৈছে। দিনত হলে ধানৰ চুপত লুকাই থাকি সন্ধিয়া হলে শ শ সুৰপোকে ধাননি পথাৰ ভৰি পৰেহি। কৃষকসকলে সুৰপোক নিয়ন্ত্ৰণ কৰিবলৈ বিভিন্ন ধৰণৰ ঔষধ প্ৰয়োগ কৰিছে যদিও সফল হ'ব নোৱাৰি মূৰে কপালে হাত দিছে। বাক্সাৰ মূৰমেলাৰ লগতে বৃহত্তৰ অঞ্চলটোত সুৰপোকে খাই তহিলং কৰিছে কেইবাশ বিঘা পথাৰৰ ধান। কৃষি বিভাগক অৱগত কৰিছে যদিও কৃষি বিভাগে এই ক্ষেত্ৰত মূৰ পলকা মৰা পৰিলক্ষিত হৈছে। উক্ত ক্ষতিগ্ৰস্ত কৃষকসকলে এতিয়া মূৰে কপালে হাত দিব লগা অৱস্থা। এই ক্ষেত্ৰত তেওঁলোকে ক্ষতিপূৰণৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে অসম চৰকাৰ তথা বি টি আৰ চৰকাৰলৈ আহ্বান জনাইছে। আমি মই মোটামুটি 7.5 বিঘা খেতি কৰিছোঁ। এইখিনি মোৰ নিজা মাটিতে। এইখিনিত আজি মই ধান চাবলৈ আহি চাওঁ যে পোকে এক ৰাতিতে কাটি চেচ কৰি দিছে। এতিয়া মই মোটামুটি মোৰ 35,000 টকা খৰচ হৈছিল। এইখিনি মই আজি কিয়েদি কি কৰিম মই নিজে ভাবি পাত্তা পোৱা নাই। আজি কামলা লুগাম বুলি ভাবিছিলোঁ যে কামলাই চাই পেলাই কয় এতিয়া ধান ক'ত কি কেনেকৈ কাটিম। এতিয়া সি দেখোঁ গোটেই মাটিত পৰি আছে। মই কৃষি বিভাগক অলৰেডি জনাইছোঁ। জনাতে তেওঁলোকে কৈছে এইটো তো উপায় নাই, তাতে এটা কিবা মেডিচিনৰ কথা কৈছে, কয় এইটো দিলেও একো কামত নাহে। তাতে একমাত্ৰ এটা উপায় দিছে, খেতিত পানী দিব লাগে। পানী দি পেলাই এতিয়া পানী দি পেলাই আমি ধানখিনি কি কৰিম এতিয়া। এইখিনি কথা মোক অলৰেডি জনাইছে, মই কৃষি বিভাগক অলপ জনাইছিলোঁ। যদি ইয়াৰ অলপ বা কোনো উপায় দিয়ে আমাৰ যদি চলি খোৱাৰ কাৰণে যদি খেতিখিনি কৰি আছে চলি খাওঁ, আমাৰ বেলেগ ইনকাম নাই বা বিজনেছো নাই, আমি খেতিয়ক মানুহ। এইখিনি আশা কৰি যদি অলপ গাঁও মূৰমেলা বুলি কয়, মূৰমেলা মোটামুটি আমাৰ মূৰমেলা বৰিতাৰী কুচিজাৰ এইখিনি মোটামুটি পথাৰ এৰিয়াত মোটামুটি নাই বুলিও 500 বিঘা এৰিয়া মোটামুটি সব পোকে ধৰি দিছে। এতিয়া বৰ্তমান কাটিবৰ সময় চবে খেতিত আহি চাই ধানৰ সি নাই। কি হ'ল, তলত দেখি ধানখিনি মিলি চাই যে বোলে চব সি তলত পৰি আছে। দুটা এটা পোক দেখা পায় আৰু ৰাতি হ'লে পোকটো বেছি হয়, ওপৰলৈকে আহে। দিনত হ'লে গছৰ তলত মাটিৰ লগত লাগি থাকে। এইমাত্ৰ আমি চালোঁ বা ৰাতিপুৱাও চাইছোঁ এনেকুৱা কৰি আছে। এতিয়া আমি কি কৰি খাম তাৰমানে আমাৰ মানে এতিয়া ভাবি পাত্তাই পোৱা নাই। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।